মোৰ জন্মদিন কোনোবাৰে উদযাপন নকৰো কিন্তু অট'মেটিক হৈ যায় কাৰণ সেইদিনাখন আমাৰ মইনাৰো জন্মদিন মানে মন্তিষ্ণা আৰু যিহেতু প্ৰতি বছৰে আমাৰ মইনাৰ বাৰ্থডে পাতে ঘৰতে গতিকে মোৰতো মানে ফ্ৰী ও হৈ যায় আৰু প্ৰত্যেকবাৰে কিন্তু ইমান মইনা আৰু মই ভাবিছো আমাৰ জন্মদিনটো এটা বেলেগ ঠাইত নহয় নহয় সেইবাৰ আমাৰ বৃদ্ধা আশ্ৰমত মানে কেইদিনমান আগতে আপোনালোকৰ মৰম আশীৰ্বাদত সেই ফেচবুকৰ পৰা অলপমান টকা চকা পাইছো না তই টকাৰে এইবাৰ আইডিয়াহঁতক মানে অলপমান কিবা খুৱাম বুলি ভাবিছো আৰু ফেচবুকৰ পৰা একেবাৰে সামান্য কিবা এটা টকা পাইছো ত' সেইখিনি টকাৰে অলপমান দি পাৰো আৰু কিবা কিবি লৈ লৈছো এনেকে আৰু এতিয়া সকলোখিনি বস্তু বান্ধি লৈ আছো সেই বৃদ্ধ আশ্ৰমখনলৈকে আৰু সেই খোৱা বস্তুতে লৈ লৈছো সেই ঢিকি চিকিৎস দিবা বস্তু আছে গতিকে বিছটা মান পেকিং লৈ লৈছো আৰু এক্সট্ৰাকেও কেইটামান লৈ লৈছো আৰু খোলাকে বস্তু লৈ লৈছো যদি আৰু কোনোবা আহিও যায় প্ৰব্লেম আৰু প্ৰব্লেম এটাই হব পাৰে মানে সেই কেকটো অৰ্দয়ক লব দিছো না সি যদি কিবা কাৰণত পেলাই দিব লাগিল তই কেক মোৰ ভাঙি যাব গতিকে ভগৱানৰ নাম লয় এতিয়া কৈ আছো আছো মানে তেওঁলোকক কিবা খুৱাব গৈছিলো ত' তেনেকে মোৰ ভিডিঅ'ৰ যাত্ৰা মানে আৰু আজি আহি এইখিনি পৰ্যায় পাইছো ত' চাকচেছ বুলি কব নোৱাৰি কিন্তু অলপ চলপ কিবা কিবি কৰি আছো আৰু মোৰ মতে সঁচাকে বাৰ্থডে হওক বা অনুষ্ঠান থাকিলে সৰু সৰু আৰু ইয়াত থকা সেই ঘৰৰ সুখ নাপায় গতিকে এইখিনি অলপমান কৰি দিব লাগে আৰু সেই বৃদ্ধা আশ্ৰম খনৰ ইনচাৰ্ছ মানে জুনমণি দিয়া লোকেশ্যন মতে আহি আহি সন্মুখত পাই গলো এয়াই হৈছে গোৱালপাৰা গীতানগৰত থকা বৃদ্ধা আশ্ৰম আৰু মোৰ লগত এয়া জোনমণি আৰু জোনমণি হৈছে এই অনুষ্ঠান ইনচাৰ্জ নহয় জানো এটা ঘৰুৱা পৰিৱেশ সৃষ্টি কৰি পেলাইছে ইয়াতে ত' আজি আমাৰ মইনা আৰু মোৰ সৌভাগ্য যে আমি ইমান ধুনীয়া এটা স্থানত আমাৰ জন্মদিন উদযাপন কৰিব পাৰিছো ত' আইতা সকল আছে লগত ত' একেলগে লগ হৈ এতিয়া আমি কেক কাটিম নাই ঠিক আছে বাৰু আহক এতিয়া আপুনিও আৰু আইতাসকলক কেক খোৱা হৈ গল আৰু আপোনালোকক মই এটা অনুৰোধ কৰিব বিচাৰো ত আপোনালোকৰ যদি বাৰ্থডে বা কিবা এনেকুৱা সৰু সুৰা অনুষ্ঠান থাকে তো এনেকুৱা আশ্ৰমত পাতিব সঁচাকে চাওক না আইতাসকলে কিমান সুখ পাইছে মানে কিমান এটা সন্তুষ্টি লাভ কৰিছে আইতাহঁতক কেক খুৱাই দিলো আৰু এই আশ্ৰম খনৰ মানে ইনচাৰ্জ জুনমণিকক খুৱাই দিছো কেক ত ভাল লাগিল আৰু এইপিনে কি আছিল তোমাৰ নাম অ গীতাঞ্জলিও খুৱাই দিলো এ জোনমণি পুৱাকে কে ঘাই দিলো আৰু বাইদেউ আছে বাইদেউক ঘূৰাই দিলো আৰু এনেকে সেই একুগুৰা কেমত যদি কাৰোবাক খুৱাই দিলো সেই কম মাৰি পৰিল এইটো মজা পাব ইয়াত পাতিলে বেছি ভাল পাব গতিকে কেতিয়াবা যদি আপোনালোকৰ এনেকুৱা বাৰ্থডে অনুষ্ঠান বা মেৰিজ এনিভাৰ্চাৰী এনেকুৱা অনুষ্ঠান থাকে ত' সেইবিলাক অনুষ্ঠান এনেকুৱা আশ্ৰমত পাতিব মানে আত্মসন্তুষ্টি লাভ কৰিব আপোনালোকে বহুত ভাল পাওঁ আৰু এই আশ্ৰমখনত এগৰাকী আৰু সেই আইতা গৰাকীৰ মানে ঘৰত কোনো নাই লৰা ছোৱালী বা সেনেকুৱা কোনোৱে নাই গতিকে কোনোবাই এনেকে ৰাস্তাত পাই সেই আইতা গৰাকী সেনেকে আনি থৈ গৈছে ইয়াতে আৰু তেতিয়াৰ পৰা ইয়াতে আছে আইতাগৰাকীৰ বহুত বয়স হৈছে নহয় এতিয়া মানে কথাবিলাক অলপমান উল্টা পাল্টা হৈ যায় গতিকে মই এখন নুধৰিলো তেনেকে আছে আৰু ভালে আছে বৰ্তমান আৰু এই আশ্ৰম খনৰ এই অফিচ ষ্টাফ জুনমণি গীতাঞ্জলি বিজয়া আৰু আশমিনা তই এওঁলোকক চেলুট জনাইছো কাৰণ এওঁলোকে বহুত কিয় লয় আৰু আইতাসকলৰ মানে ধুনীয়াকে চোৱা চিতা কৰে আৰু আইতাসকলক তই আইতা যাব লাগিব এতিয়া যাও আৰু আহিম পিছত কেতিয়াবা এই বাছৰ অলপ ঠিকনাটো পৰিবৰ্তন হৈছে ত' এতিয়া আগ্য়াৰ পৰিৱৰ্তে সেই নৰনাৰ্ৰিজৰ কাষতে এনেকে ৰাখিছে আৰু ইয়াৰ পিছপিনে এইখন হৈছে কুমৰি বিল আৰু এয়া বাছৰ মালিক উত্তম দা আপোনালোক সকলে চিনিয়ে পাই দাদা আজিৰ পৰা ইয়াতে পাব ন আজিৰ পৰা ইয়াতে থাকিম

বাছনৰ কেবিনটো মানে ড্ৰাইভাৰ চিট আৰু তাৰ পিছফালৰ যিখিনি অংশ থাকে ত এইখিনিতে বনাই দিছে এইটো কিচছেন আৰু এইটোয়ে হৈছে ৰেষ্টুৰেণ্টৰ মানে কিটছেনটো ইয়াতে বনাই আৰু এইটো চাইডে এনেকে মানে পিছপিনে সেই আছে নহয় মানুহ বহিব পাৰা তাতে দিয়ে ত মই আৰু সেই বাছৰ ভিতৰৰ কিচেনটোৰ পৰা ওলাই আহক আৰু বাহিৰতো মানে এনেকুৱা ব্যৱস্থা কৰিছে আৰু এইখন হৈছে মেনু মানে সকলো ধৰণৰ বস্তু পায় আৰু এখন ৰেষ্টুৰেণ্টত যি পাই যিহেতু ঠাণ্ডাৰ দিন আহি আছে গতিকে অলপ বিচাৰে এনেকুৱা খোলা ঠাইত ইয়ালৈ আহিব পাৰে আৰু কিবা স্পেচিয়েল আছে নেকি

মানে বেছি নলগীয়া মানে সকলো সুবিধাই আছে ইয়াতে আৰু বাৰ্থডে পাৰ্টি ধচা দিলো ধচা খুৱাই দিলো মইনাক মইনাক পুহাই দিব লাগিব কিন্তু পাঁচশ টকা এখনত যাম জুইনে